আজিও আমনি কৰে তোৰ স্মৃতিয়ে আই কথা স্নিগ্ধ সন্ধ্যা হৰ আবৃত্তি বিকাশ কলিতা। যেতিয়াই উদং ঘৰখনৰ পদূলিত ভৰি থওঁ মই, বুকুখনৰ ক'ৰবাত বিষ এটাই হেঁচা দিছে, তই যে নাই। বিশ্বাস নহয় মোৰ জাননে আই, প্ৰতিটো বস্তুটো সাজিও যেন তোৰেই পৰোঁ। খালী হৈ থকা ঘৰখনে মোক সিদিকিম কৰে আই, মই যে মাতৃহীন আজি। তই হেৰাই যোৱাৰ পৰা জাননে আই, আমাৰ সোণ যেন ঘৰখন তাম্বৰণীয়া হৈ পৰিলোঁ। পিতাইৰ চকুলৈ চাবলৈ নোৱাৰা হলো মই। হাই তোৰ অভাৱে জুৰুলা কৰিলে তেওঁক জাননে তই। ভাইটিৰ কৰুণ মুখৰ চাৱনিয়ে মোক যে চিৰ চিৰ কৰে। জাননে আই মই বৰ দুৰ্গবীয়া। সকলো থাকিও মই যে বহুত অকলশৰীয়া। বোৱাৰী জীৱনৰ বহুত কথাই সুধিব থাকি গ'ল তোক। কিয় এৰি গলি তই সেনেকৈ আধা বাটতে। মই যে কেতিয়াবা যুঁজি যুঁজি হাৰি যাওঁ, চকুলৈ যেতিয়া পাত হেৰুৱাই নিথৰুৱা হওঁ, বাৰে বাৰে তোক কাষত বিচাৰোঁ। ক'ত তই আজি আইও, ক'ত আছ তই, ক'ত আছ তই মই নাজানো আই। মাথো এটাই আশা, য'তেই আছ মোক আশীৰ্বাদ কৰিবি। তোৰ আশীৰ্বাদে মোক আগুৱাই যাব সাহস দিব, প্ৰতিটো বিপদৰ লগত মুখামুখি কৰিবলৈ সাহস দিয়ে আই।